हेलो बंधु बान्धवीসকল वेलकम टू माय यूट्यूब चैनल। आज आपलोक नतुन एटा ठाई देखुवाबले লৈ যাই আছো। तो आपलोके बलक मोर लगते भिडिओटो आरम्भ करो। तो आमार गाँवर ओसरते মানে মই য'ত থাকোঁ তাৰে পৰা মিনিমাম 6 কিলোমিটাৰ দূৰত এনেকুৱা এটা ধুনীয়া ঠাই আছে য'ত আপোনালোকে আহি ভাল পাব আৰু গৰমৰ দিনততো কথাই নাই, ইমান ধুনীয়া প্লেচটো হয়। তো আপোনালোকে নিশ্চয় শুনা পাইছে আমাৰ sankarghola গাঁও, sankarghola য'ত ইমান ধুনীয়া ঝৰ্ণা আছে। তাত গৈ সকলোৱে গা ধুয়ে, মানে গৰমৰ দিনত আহি সকলোৱে গা তো বহুতে ভাল ঠাই। আপোনালোকে চাওক, এয়া ধুনীয়া পানী আহি আছে ওপৰৰ পৰা। তো আমি তাৰলৈকেও যাওঁ য'ৰ পৰা পানী আহে। হয়তো দেখুৱাবলৈ পামনে নাই, ইমান মানুহ আজি, বাপৰে। সানডে যিহেতু তো মানুহ হ'বই, সকলোৰে অফিচ স্কুল বন্ধ থাকে, তো সকলোৱে আহে ইয়াতে ফুৰিব। আৰু ইমান ৰ'দ দিছে আজি, তো এইকাৰণে হয়তো আজি বেছিকৈ মানুহ হৈছে। তো আমাৰ প্লেন নাছিল আজি, হঠাতে আহি গ'লোঁ আমি, মই ভণ্টি আৰু এটা ভাতিজি। তো আমি তিনিজনে আহিছোঁ, লগতে আৰু মানুহ আছে আমাৰ, আগতে চাব পাৰিব কোনে কোনে আহিছে। ইয়াতে বহুত মানুহ অকল গা ধুবলৈ আহিছে। চাওক, ইমান সৰু সৰু ভাইটি ভণ্টি চবেই আহিছে। তো সেইফালে আমি আগলৈ যাওঁ বাৰু, বলক আমাৰ লগতে আপোনালোকেও। বন্ধু বান্ধৱীসকল, ফাইনেলি আমি পাই গ'লোঁ ইয়াতে sankarghola। তো ইয়াতে আমি বহুতবাৰ ফুৰিব আহিছোঁ, কিন্তু এবাৰো গা ধুবলৈ অহা নাই। তো আজি গা ধুব আহিছোঁ, কি হয় চাওক। ইমান ঠাণ্ডা পানীটো, ইয়াতে চেঞ্জ কৰিব লাগে। সেইটো ৰুম থাকিলে ভাল আৰু। তো তেনেকুৱা ছেফটি জেগা নাই মানে। তো ল'ৰাবিলাকৰ কাৰণে ভাল, কিন্তু ছোৱালীৰ কাৰণে ইমান ভাল নহয়। সেইকাৰণে মই আজিলৈকে ইয়াতে গা ধোৱাই নাই। তো আজি ফাৰ্ষ্ট টাইম আহিছোঁ, গা ধুব পাৰিলোঁ। চবেই ইয়াতে গা ধুই আছে। আছেনে নাই না, আমি অকল ছোৱালী মানুহ তো নহয়, বহুতে ছোৱালী মানুহ আছে ইয়াতে গা ধুই আছে ইয়াতে। তো ইহঁতক চাই আমাৰো সাহস হ'ল, ভালে লাগিল অলপ। ইমান ডাঙৰ ডাঙৰ প্ৰকাণ্ড শিলবিলাক দেখিলেও কিবা মনটো এটা ভাল লাগে, ইমান ঠাণ্ডা জেগাটো। তো চাওক বন্ধুসকল, মোৰ পিছফালে ইমান মানুহ আছে, মানে আচৰিত। কোনো ঝৰ্ণাতে কিজানি ইমান মানুহ নহয়। ইয়াতে সদায় মানুহ থাকেই, মানে ৰোজ দিন, মানে সদায় মানুহ আহি থাকে। চানডে অলপ বেছি হয়, আৰু ইমান ধুনীয়াকৈ পানীবিলাক আহি আছে। চাওকচোন চাৰিওফালে মানুহে মানুহ, আৰু শিলৰ মাজেদি পানী আহিছে। ক'তবা শুই আছে, ক'তবা বহি আছে মানুহ, মানে ইমান গৰমৰ মাজত মানুহবিলাক একদম মানে ভাল পাই আছে আৰু ঠাণ্ডা পানী, ঠাণ্ডা হাৱা বতাহ। মানে গা ধুবলৈ একো সাহস পোৱা নাই, কি হয়। তো এইটো ধুনীয়া প্লেচ, আমি তাতে যাবই পৰা নাই, ইমান ল'ৰা মানুহ, বহুত মানুহ ইয়াতে। তো আমি যোৱা নাই, দূৰৰ পৰা এনে ফটো উঠিলোঁ। এয়া যাদৱে ৰূপা বাইদেউ ফটো উঠাই আছে। তো আমি ইয়াতে এনে ফটো উঠি ল'লোঁ। মেইন ঝৰ্ণাত আগতো বহুতবাৰ গৈছিলোঁ, তো আজি নগ'লেও হ'ব। তো সেইকাৰণে আমি নগ'লোঁ। আমি ইফালে গা ধুই ইয়াৰ পৰাই হয়তো গুচি যাম, কাৰণ আগত বহুত মানুহ আছে, তাতে যোৱা নাযাব। ইমান মানুহ বহুত, মানে ঠাই নাই, যোৱা ৰাস্তা নাই, কেনেকৈ যাব। তো ইয়াতে ভাল লাগি আছে, চাৰিওফালে মানুহে মানুহ, আমাৰ গাঁৱৰ মানুহ বহুতে আহিছে, লগ পাই আছোঁ ইহঁতক।
আসবেন, অনেকটাই সুন্দর জায়গা এটা। তো বন্ধুরা আমি একটু ডুয়েল ভিউ দেখিয়ে দেই। এটা সামনে ক্যামেরা, যাদব আছে পিছনে ক্যামেরা। তো এইভাবেই আমি ভিডিওগুলো করে যাচ্ছি। তো ঠিক ভালো ব্লগিং হচ্ছে না আমি জানি, কিন্তু ভালো করার চেষ্টা করছি। সব থেকে বড় কঠিন কাজ হলো এডিট করা। এডিট করতে খুবই টান বন্ধুরা। তাৰ হাতৰ পৰা গুচি গ'ল, চৰি ভৰিৰ পৰা খুলি গৈছে, অলপ লাজ পাই গ'ল বেচেৰা। কিন্তু মোৰো 2-3 বাৰ খুলি গৈছিল, মই দেখুওৱা নাই। ভিডিঅ'ত হয়তো পাব পাৰে আগলৈ। বহুত এনজয় কৰি আছোঁ আমি। আমি পানীত ফাইনেলি গা ধুলোঁ আজি। তেনেকৈ ধোৱা নাই মানে, এনেই অলপ ভিডিঅ' কৰিবলৈ আপোনালোকক দেখুৱাই আছোঁ। এয়া মোৰ অকল হাঁহি উঠে, আপোনালোকে মোৰ হাঁহি চাই কিজনী খঙি উঠে। ইমান হাঁহি থাকে, মানে হয় নহয় চব বস্তুতে হাঁহি থাকে। এইটো মোৰো চেণ্ডেল খুলি গৈছিলে, এয়া ধৰাতে পৰি গ'লোঁ মই। যাদৱক দেখুৱাই দিলোঁ ইয়াৰ আগত। তো এইবাৰ মোৰো চেণ্ডেলটো খুলি গৈছিল অলপৰ কাৰণে, বেছি যোৱা নাই। তো বন্ধুসকল আপোনালোকে নিশ্চয় সাঁতোৰ জানে, মই কিন্তু সাঁতোৰা নাজানোৱে। তো ইয়াতে গছৰ ভয় নাই যেনিবা, তেনেকুৱা বেছি পানী নাই, অলপ পানী। শিকিবলৈ বহুতো চেষ্টা কৰিছিলোঁ বহুত দিন আগতে, কিন্তু নহ'লে আৰু শিকা দুদিনমান গ'লে। পানীৰ মাজত এনেকৈ ধ্যান বন্ধুসকল, তো আমি গাঁৱৰ পৰা এইসকল আহিছোঁ গা ধুবলৈ। ইয়াতে ইমান ধুনীয়া বাকী মানুহবোৰকো ইয়াতে আহিবলৈ আপুনি ছাজেষ্ট কৰিব। আপোনালোকে আহিব, বহুত ভাল লাগে। ইমান ধুনীয়া ক্লিন জেগা হয় আৰু বহুত ভাল লাগি আছে। মানুহ চাওক, আপোনালোকে আহিবলৈ দেখুৱাই দিয়ক। লোকেশ্যনটো ভালকৈ এবাৰ কৈ দিব। লোকেশ্যনটো আমাৰ sankarghola জিপি হয়, বঙাইগাঁও ডিষ্ট্ৰিক্টত আছে। তো আপোনালোকে আহি চাই দিব। sankarghola পিকনিক স্পট বুলি মাৰিলে আহি যাব মেপত। বঢ়িয়া লাগিছে, আপোনালোকে আহি যাব গাইজ। আৰু অলপ ভিডিঅ' কৰি দিম। চচমাটা পিন্ধি লৈছোঁ, নহ'লে মানে পানী নালাগিব। তো বন্ধুসকল প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা, প্লিজ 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 প্লিজ। পানী হৈছে, এইটো ওপৰত কম, মোবাইলটো অলপ চেভ কৰি ল'ম। আহিব মন যাব ইয়াতে। ফটো মানে ভিডিঅ'। এতিয়া আমি কি যাবলৈ ওলাইছোঁ না? ভাল লাগিল গোটেই দিনটো, চানডে স্পেচিয়েল একদম মজা। চানডে হৈ গ'ল, ভাল লাগিল। এতিয়া আমি যাম ঘৰলৈ।
তো বন্ধুসকল মোৰ এই ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ। আকৌ নেক্সট ভিডিঅ'ত লগ পাই আছোঁ। আপোনাৰ চাওঁ নেক্সট ভিডিঅ' কি টপিক লৈ আহোঁ। তো ভাল টপিক লৈ অহাৰ চেষ্টা কৰিম। আপোনালোকে মোৰ ভিডিঅ'টো অকল চাই থাকিব প্লিজ প্লিজ প্লিজ। ধন্যবাদ বন্ধুসকল। চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।